ভক্তিপুত্রময় ভক্তি বুকুত লই মুক্তি প্রয়াসী হই অর্জুনময় গান্ডীবিময় ময়েই ধনঞ্জয় মৃত্যু করিছু জয় ময়ে অসমৰ ময়ে ভাৰতৰ ময়ে ডেকালৰা অগ্নিময় ময়ে ভাৰতৰ নবীন সূৰ্য পূৰ্বাচলত বজাওঁ তুৰ্য মোৰ পোহৰৰ গানে আকাশে আকাশে দেশে মহাদেশে মুগ্ধ কৰিব আলোক যাত্ৰী শেষ হ'ব শেষ নোহোৱা ৰাত্ৰি কৰিম জগত জয় নবীন সূৰ্যময় উপচি আহিব পোহৰৰ ঢল লুইতৰ দৰে ফেনে পুতুকাৰে ফেনিল শুভ্ৰ জ্যোতি প্ৰপাতৰ জল হাতীপতিয়েদি ঐৰাবাতেদি কত নগৰৰ আলিগলিয়েদি কত মেধাবীৰ মহামনীষীৰ মনৰ মাজেদি গোবিন্দ্ৰজী নিহম মহামনীষাৰ মহাসাগৰত ৰম মই লিখা গানে আলোকে আলোকে নতুন বাতৰি কৈ আলোকৰ এক মহাসংগীত তুলিব পৃথিৱীময় তেজ মঙহৰ মাতৃজনাৰ কোলাত জনম লৈ দেশ জননীৰ মহান কোলাত লীন হৈ যাওঁ মই উদয় শৈল গৰ্ভবিদাৰী অৰুণ দীপ্তিময় ব্যাপে যেনেকৈ গ্ৰাম মহাগ্ৰাম সকলো পৃথিৱীময় ক্ৰমে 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 উঠি উদ্ভাসী সিঁচি যাওঁ মই কিৰণ ৰাখি ৰঙচুৱা হৈ সন্ধিয়া সোণালীকৈ মৃত্যু সাগৰ পাৰ হৈ যাওঁ নতুন পুৱাৰ নতুন বাতৰি লৈ নতুনৰ জ্যোতি হৈ থৈ যাওঁ মই পৃথিৱী ধুনীয়াকৈ জনমে জনমে ঘূৰি ঘূৰি আহোঁ মোৰ স্বদেশলৈ ময়েই ধনঞ্জয় ময়ে অসমৰ ময়ে ভাৰতৰ ময়ে ডেকালৰা অগ্নিময় ময়েই কাৰুকৰ ময়েই খনিকৰ ময়েই চিত্ৰকৰ গঢ়ি যাওঁ মনোহৰ সুৰ অপৰূপ কত নৱৰূপ ময়েই ৰূপ কোঁৱৰ ময়েই স্বদেশ ময়েই বিদেশ মই নানা দেশ সাতো মহাদেশ সাতোবাৰ ঘূৰি ফুৰি জ্ঞানৰ মানিক মুকুতা আনিম অঞ্জলি ভৰি ভৰি কামৰূপা মোৰ সুৱদি সুৰীয়া অসমীয়া ভাষা জগত সভালৈ যাব উজ্জ্বল সুজ্জ্বল কহিনুৰ পিন্ধি হাঁহি জ্যোতিৰূপা হ'ব ময়ে অসমীয়া প্ৰাগজ্যোতিষৰ ময়েই অসমীয়া শোণিতপুৰৰ নবীন যুগৰ কুমাৰ ভাস্কৰ ময়েই অসমীয়া শৰাইঘাটৰ চুকাতৰৱাল লওলাচিতৰ মোমাই তামুলীগড় দুৰ্জয় অগ্নিগড় ময়েই নাই মোৰ সমসৰ ময়েই কাছিয়া ময়েই জয়ন্তীয়া দফলা আবৰ অঁকা ময়েই সিংহ ভয়ামৰ মিৰি সোৱণশিৰীয়া ডেকা বিজয়ী আহোম কছাৰী কোচৰ ম্লেচৰ কুমাৰ মই ৰাজবংশী ৰাভা কপালত জলে শত গৌৰৱ আভা মই লালুং চুতীয়া লুচাই মিকিৰ গাৰু মিচিমি খামতি নাগা আংগামী বীৰ পৰ্বতে পাহাৰে জ্বলিছে উচ্চ শিৰ সাম্য মৈত্ৰীৰ ময়েই ৰণুৱা চাহ বাগিচাৰ ময়েই বনোৱা ন অসমীয়া মই মনচিঙীয়া থলুৱা নেপালী নৃত্য কুশলী মণিপুৰীয়া মই শত পৰ্বতৰ শত ভৈয়ামৰ শত নিজৰাৰ ধাৰ হিলদল ভাঙি বৈ আহি আহি বৰ লুইতত হৈ যাওঁ একাকাৰ যুগৰ মন বিমানৰ ময়ে হম মহাৰথীময় জীৱনৰ ৰঞ্জিত বিদাৰিময় সমাজতন্ত্ৰ ৰচিম নতুন মানৱতন্ত্ৰ বিজ্ঞান স্বৰ্গজিত ময়েই জ্ঞানৰ ইন্দ্ৰজিত